Namaskar Khobar at 18 Alu Apunak Swagatam Studio at Majayant Amadab Goswami. Arambunite Gurutopuna Khobar, Vidhan Sabha Notun Upadhyaksha Aminul Haque Laskar. Aminul Haque Laskar Bina Protidondhitare Joyi. Upadhyaksha Podor Babe Tinikhon Mononoyon Patra Ahisil, Tinikhon Mononoyon Patrote Egoraki Sodosyor Nam. Adhyaksha Hitendranath Goswami Anusthanikbhabe Ghoshona Kore Aminul Haque Laskarer Nam. Vidhan Sabha Notun Upadhyaksha Hol Aminul Haque Laskar, Bina Protidondhitare Upadhyaksha Hisabe Joyi Hoise Aminul Haque Laskar. Adhyaksha Hitendranath Goswamir Anusthanik Ghoshona. Kripanath Malla, Sangsad Hisabe Nirbachito Hoar Pisot Khali Hoisil Upadhyaksha Rahon. Aru Vidhan Sabha Notun Upadhyaksha Hisabe Aji Aminul Haque Laskar Joyi Hoy. Aminul Haque Laskar Bina Protidondhitare Joyi Hoise. Tinikhon Mononoyon Patra Ahisil, Aru Tinikhon Mononoyon Patrote Asil, Egoraki Sodosyor Nam, Aru Seya Hoise Aminul Haque Laskar. Bina Protidondhitare Joyi Hoar Pisot Adhyaksha Hitendranath Goswamiye Anusthanik Ghoshona Kore Upadhyaksha Podot Aminul Haque Laskarer Nam. সাকৈ আজি আমাৰ কাৰণে অতি এটা খুশিৰ দিন আৰু এটা হিষ্টৰি ইতিহাস আমি আপোনালোকৰ সবৰ কিপাই বিনা প্ৰতিদ্বন্দ্বিতাই উপাধ্যক্ষ হিচাপে নিৰ্বাচিত হৈছো এটো আমাৰ ক্ৰেডিট নাই আপোনালোকৰ ক্ৰেডিট আপোনারা আমাক বিনা প্ৰতিদ্বন্দ্বিতাই উপাধ্যক্ষ হিচাপে নিৰ্বাচিত কৰিছে আৰু এখন আমাৰ এটা ভুল হৈছে আমাৰ প্ৰাক্তন মুখ্যমন্ত্রী মাননীয় প্রফুল্ল মহন্ত ডাঙ্গরিয়া উপস্থিত আমার বৃন্দামন গোস্বামী ডাঙ্গরিয়া উপস্থিত আর আমার বরাক উপত্যকার যিনি আমাদের অভিভাবক আমার মন্ত্রী পরিমল শুক্লবৈদ্য ডাঙ্গরিয়া আর যে মহান ব্যক্তির হাত ধরে আমি ভারতীয় জনতা পার্টির অংশগ্রহণ করেছিল মাননীয় মন্ত্রী রঞ্জিত দত্ত 2011 ভারতীয় জনতা পার্টিতে আমি অংশগ্রহণ করেছিল তেতিয়া রঞ্জিত দত্ত মহাশয় সভাপতি আছিলে আৰু যিজন ব্যক্তিয়ে আমাৰ পলিটিকেলি লিভ দিছিলে আমাৰ মাননীয় মন্ত্ৰী সিদ্ধাৰ্থ বৰঠাঠাৰ্জী যেতিয়া সভাপতি আছিলে তেতিয়া মোক ভাৰতীয় জনতা পাৰ্টিৰ সম্পাদক হিচাপে ৰাজনৈতিকভাৱে স্বীকৃতি দিছিলে ছাত্ৰ সন্থা কৰাৰ কাৰণে আজি উপাধ্যক্ষ হৈছোঁ এইটো আমি ক্ৰেডিট দিব লাগিব আমি ছাত্ৰ সন্থা তাৰ আমাৰ কেশৱমন্ত ডাঙৰীয়া আজি আমি কৃতজ্ঞতা প্ৰকাশ কৰিব লাগিব আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সানোৱাল মহাশয়ক যেতিয়া 2011 মোক ডিব্ৰুগড় মাথি দি ভাৰতীয় জনতা পাৰ্টিত ছাৰৰ লগত আমি একে ডায়াছত জইন কৰিছিলোঁ আৰু 2016 মোক টিকেট দিছিলে আৰু টিকেট দিয়াৰ কাৰণে আজি আমি বিধায়ক হৈছোঁ আজি উপাধ্যক্ষ হৈছোঁ আজি আমি ছাৰকো আমি মহান বৰা আমি ধন্যবাদ দিব লাগিব আমি কৃতজ্ঞতা স্বীকাৰ কৰিব লাগিব Breaking news, কার্বি আংলঙৰ মাঞ্জা DNL